Hey guys, welcome back to my YouTube channel. কি খবৰ সকলোৱে ভাল আছে নাই? আজি মোৰ ব্ৰইলাৰ পোৱালি কেইটাৰ 19 দিন হৈ গ'ল। আজি 19 দিন হ'ল। ডাঙৰ হৈছে না নাই, কিমান ডাঙৰ হৈছে। ওৱাও, কি ধুনীয়া লাগিছে। আজি পোৱালি কেইটাৰ বয়স হ'ল 19 দিন। ডাঙৰ ডাঙৰ হৈছে নে? পানী খাই আছে। কেনেকৈ চাইছে। কিমান টোপনি দিছে। এইবিলাক আছে, এইবিলাক কালি এনেকুৱাকৈ ঝুলাই দিম। ৰছীত খোৱা দানা খোৱাৰ ফিটাৰবিলাক কালি ৰছীত ঝুলাই দিম। ওপৰত কি ধুনীয়াকৈ খাই আছে। ৱাও, ধুনীয়াকৈ খাই আছে।